নিজেতিন অসম নর্থ ইস্টৰ সমূহ দৰ্শকক স্বাগতম জনাইছো। মই সাংবাদিক বিপুল বৰ্মন আৰু মোৰ লগতে সিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন ডেকা আছে। আমি বৰ্তমান সময়ত আছো এয়া চাওক ছিকিম বিধানসভাৰ যি ভৱন, আৰু এই ছিকিম বিধানসভাতে ইয়াত মুঠতে বত্ৰিশখন আসন আছে আৰু 32খন আসনৰ বাবে ইয়াত নিৰ্বাচন অনুষ্ঠিত হৈছে অহা 2 তাৰিখে। ইয়াত ইয়াকচম তাছদিং 1 নম্বৰ সমষ্টি আৰু একেবাৰে লাষ্টত আমি যদি 32 নম্বৰ সমষ্টিটো কওঁ তেতিয়াহ'লে সন্থা সমষ্টি, আৰু তেনেধৰণে ইয়াতে মুঠ 32টা সমষ্টি আছে। আৰু 1985 চনৰ পৰা যদি এতিয়ালৈকে কোৱা হয় তেনেহ'লে সৰ্বাধিক কাৰ্যকালৰ বাবে নিৰ্বাচিত হৈছিলে পৱন চামলিং, তেওঁ SDF ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ তেওঁ মুৰব্বী। আনহাতে যদি ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ তাত প্ৰেম সিং টামাং তেওঁ মুখ্যমন্ত্ৰী হৈ আছে বৰ্তমান, আৰু হাম্ৰ ছিকিম পাৰ্টিৰ পৰা চামিল হৈছিলে SDF পাৰ্টিত বাইচুং ভূটি, আৰু সেইকাৰণে তেওঁ ইয়াত ভাইচ প্ৰেচিডেণ্ট লাভ কৰিছে আৰু তেওঁ বাৰফুং সমষ্টিৰ পৰা তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিছে। গতিকে এইবাৰৰ যুঁজ যথেষ্ট এক কঠিন যুঁজ হৈছে, যি ছিকিম ক্ৰান্তিকাৰী মৰ্চা বনাম ছিকিম ডেমক্ৰেটিক ফ্ৰণ্ট, গতিকে SDF আৰু SKMৰ মাজত। গতিকে আমি 2 তাৰিখে ৰাতিপুৱাৰ পৰা যিধৰণে ফলাফল দিব, 6খন জিলা আছে, 6খন জিলাৰ 6টা ঠাইত ইয়াতে ভোটগণনা হ'ব। গতিকে প্ৰতি মুহূৰ্তত আমি খবৰ আমাৰ দৰ্শকক জনাই থাকিম। কিন্তু সুন্দৰ এক মনোমোহা পৰিৱেশ ইয়াত, ৰাজহুৱা স্থলত কোনো ধূমপান কৰিব নোৱাৰে, ৰাজহুৱা স্থলত কোনো গুটখা খাব নোৱাৰে। গতিকে এই ছিকিমখন এখন পাহাৰীয়া মনোমোহা ৰাজ্য, আৰু এই ৰাজ্যতে বহুতে চাংগুলে ক'লে কোনোবাই গৈছে। এইবাৰ ইয়াত সৰ্বাধিক 7 লাখ, ইয়াত এই এতিয়া বৰ্তমান সময়ত স্কুলৰ গৰম বন্ধ চলি আছে, আৰু এই সময়তে গোটেই ভাৰতবৰ্ষৰ পৰ্যটক, বিদেশী পৰ্যটক এই মনোমোহা ক্ষুদ্ৰ ৰাজ্য, যি আমাৰ 7 ভনী আৰু 1 ভাই বুলি কোৱা হয়, 1 ভাই মানে আমাৰ একেবাৰে সৰু ভাই এইখন ছিকিম, আৰু 7 ভনী হৈ গ'লোঁ আমি অসম, মিজোৰাম, মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা, অৰুণাচল, মণিপুৰ। গতিকে এইখন হ'ল আমাৰ একমাত্ৰ ভাই, আৰু একেবাৰে দেখুৱাইছোঁ যে একেবাৰে সৰু, চাওক মাত্ৰ 32জন বিধায়ক বহিব পৰা এয়া ছিকিম লেজিছলেটিভ এছেম্বলি। আৰু এই ছিকিম লেজিছলেটিভ এছেম্বলিৰে 2 তাৰিখে ফলাফল দিব ৰাতিপুৱাৰ পৰা 10 বজাৰমানত। আমি ট্ৰেইনটো গমি কোন হ'ব পৰৱৰ্তী মুখ্যমন্ত্ৰী, কিন্তু এই মুহূৰ্তলৈকে কাটেকাটকৰ খুব কঠিন যুঁজ হৈ আছে। আকৌ এবাৰ মই কৈছোঁ যে ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ ফালৰ পৰা ইয়াত পৱন চামলিং, যি সৰ্বাধিক কালৰ কাৰণে মুখ্যমন্ত্ৰী আছিলে এই ছিকিম ৰাজ্যখনত, তেওঁ আৰু তেওঁ বনাম প্ৰেম সিং টামাং, যি ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ মাজত ইয়াত যুঁজ হৈছে, আৰু বাইচুং ভূটিয়াই কিছু শক্তি প্ৰয়োগ কৰিছে। তেওঁ বৰফুং সমষ্টিৰ পৰা তেওঁ নামচিত, যি তেওঁ ঘৰ তিনকিতাম, সেই তিনকিতামৰ সমষ্টিৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে SDF পাৰ্টিৰ পৰা। গতিকে তেওঁ ভাইচ প্ৰেচিডেণ্ট, আগতে হাম্ৰ ছিকিম পাৰ্টিত আছিলে, হাম্ৰ ছিকিম পাৰ্টিৰ আঞ্চলিক ক্ষুদ্ৰ দল, তেওঁলোকে চামিল হৈছিলে ছিকিম ডেমক্ৰেটিক ফ্ৰণ্টৰ লগত। গতিকে 2 তাৰিখে এতিয়া অহা কাইলৈ ইয়াতে ৰাতিপুৱাৰ পৰা ভোটগণনা হ'ব, 7টা স্থানত হ'ব, 6খন জিলাত। আমি এই গেংটকত থাকি, গেংটকতে যিহেতু প্ৰেম সিং টামাঙেও ইয়াতেই নিৰ্বাচনত তেওঁ 2টাকৈ সমষ্টি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। গতিকে আমি এই মুহূৰ্তত আমি আমাৰ ছিনিয়ৰ কেমেৰা অঞ্জন আৰু মই আমি এই ছিকিমৰ মনোমোহা ৰাজ্যখনৰ ৰাজধানী চহৰ গেংটকত আছোঁ। আমি পাৰিলে নামচিলৈকো এবাৰ গৈ বাইচুঙৰ সেই য'ত ভোটগণনা হ'ব, বাইচুং ভূটিয়াৰ, তেওঁ ভাৰতীয় ফুটবলৰ ৰাজপুত্ৰ বা প্ৰাক্তন অধিনায়ক, গতিকে তেওঁ ইউৰোপীয়ান লীগত B ডিভিজন লীগ খেলিছিলে, গতিকে সেইগৰাকী সফল খেলুৱৈ যদি তাত জয়লাভ কৰে বা তেওঁ কেনেধৰণে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, সেই খবৰো আমি ভোটগণনাৰ প্ৰতিমুহূৰ্তৰ খবৰ আমাৰ দৰ্শকক জনাই থাকিম। এইবাৰৰ ইয়াত আকৌ এবাৰ মই ক'লোঁ যে পৱন চামলিং বনাম প্ৰেম সিং টামাং গ'লে চাহাব, গতিকে এই আপোনাৰ প্ৰেম সিং টামাং মানে তেখেত গ'লে চাহাব, তেখেতৰ নিকনেম, আৰু গ'লে চাহাব বনাম ইয়াতে পৱন চামলিং SDFৰ মুৰব্বী, আৰু মাজতেই যিটো হাই প্ৰফাইল নেতা হিচাপে বাইচুং ভূটিয়া আছেই। গতিকে খুব সুন্দৰ যুঁজ, 32খন আসন, এখন সৰু বিধানসভা, আমি দেখিছোঁ 40জনীয়া বিধানসভা আমি দেখিছিলোঁ, আমি 60জনীয়া বিধানসভা দেখিছিলোঁ, কিন্তু 32জনীয়া বিধানসভা আমি দেখা নাছিলোঁ। 2009 চনত 32জনৰ 32জনে SDFৰ আছিলে, পৰৱৰ্তী সময়ত তেওঁলোকৰ বিধায়ক কমিলে, আৰু 2004 চনত তেওঁলোকৰ 32খন বিধায়কৰ ভিতৰত 31জন SDFৰ আছিলে, কিন্তু তাৰপিছত তেওঁলোকৰ কমি, তেওঁলোকে 2019 চনত তেওঁলোকে ক্ষমতা হেৰুৱালে, SDFয়ে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই চৰকাৰ গঠন কৰিলে। গতিকে এইবাৰ SDF আহিব নে ছিকিম ক্ৰান্তিকাৰী মৰ্চা আহিব, এয়া চাবলগীয়া। মই এই ছিকিম বিধানসভাৰ ভৱনৰ সন্মুখৰ পৰাই মই বিপুল বৰ্মনে এইখিনি সবিশেষ জনালোঁ, পৰৱৰ্তী সময়ত আৰু সবিশেষ জনাম, আপোনালোকে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।